এগৰাকী কণমানি ছোৱালী কস্তুৰী সোণোৱাল। মোৰ অভিৰুচিসমূহ হ'ল নৃত্য আৰু সংগীত চৰ্চা। সেয়েহে স্পাকে আয়োজন কৰা মিষ্টাৰ এণ্ড মিছ আছাম কিডছ কেটেগৰীত মই অংশগ্ৰহণ কৰিবলৈ লৈছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে মোক মৰম আৰু আশীৰ্বাদ কৰে। আৰু লগতে মিষ্টাৰ এণ্ড মিছ আছাম ফেচবুক পেজত গৈ মোৰ ভিডিঅ'টি লাইক আৰু শ্বেয়াৰ কৰে যেন। ধন্যবাদ।